14 ডিসেম্বৰত বাক্সা জিলাৰ সমীপৱৰ্তী তথা বৰপেটা জিলা প্ৰশাসনে কোনো জাননী নিদিয়াকৈ উচ্ছেদ কৰিছিল প্ৰায় 20 বছৰ ধৰি চৰকাৰী ভূমিত বাস কৰা বেকী নদীৰ গৰাখহনীয়াত সৰ্বশান্ত হোৱা প্ৰায় 51টাকৈ পৰিয়ালক। হাড় কপোৱা জাৰত এতিয়া এইসকল লোকে পথৰ দাঁতিত টিপাল তৰি খেলপথাৰত অথবা আত্মীয়ৰ ঘৰত আশ্ৰয় লৈ জীয়াই থকাৰ সংগ্ৰাম কৰিবলগীয়া হৈছে। এই উচ্ছেদিত পৰিয়ালসমূহক জমিয়াত উলমা হিন্দ অসম শাখাই AIUDFৰ সহযোগত থিয় দি কিছু সহায়ৰ হাত আগবঢ়াই দাঙি ধৰিলে মানৱীয়তাৰ উৎকৃষ্ট নিদৰ্শন। এই উচ্ছেদিত পৰিয়ালসমূহক চাউল দাইল আলু পিঁয়াজ চেনি চাৰ্ফ চাবোনকে আদি কৰি অত্যাৱশ্যকীয় সা সামগ্ৰী প্ৰদান কৰাৰ লগতে শীতৰ প্ৰতি লক্ষ্য ৰাখি পৰিয়ালসমূহক প্ৰদান কৰিলে একোখনকৈ কম্বল। জাৰত এনেদৰে পথৰ দাঁতিত আশ্ৰয় লোৱা উচ্ছেদিত পৰিয়ালসমূহক লৈ কি মন্তব্য কৰিলে শাখাটোৰ বিষয়ববীয়াই? ইয়াতে যি 51টা পৰিয়ালক উচ্ছেদ কৰিছে, এই উচ্ছেদ কাৰ্যৰ কাৰণে আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। তাৰ কাৰণ চৰকাৰ এটাৰ দায়িত্ব হ'ল ৰাইজৰ মৌলিক প্ৰয়োজন পূৰণ কৰা, ৰাইজক খাদ্য বস্ত্ৰ বাসস্থান দিব লাগে। গতিকে এওঁলোক যদি ভাৰতীয় নাগৰিক, গতিকে ভাৰতীয় নাগৰিকৰ মানে এওঁলোকৰ কাগজ পাতি নথি পত্ৰ প্ৰমাণ চাই পেলাই যদি ভাৰতীয় নাগৰিক হয় এওঁলোকৰ সুসংস্থাপন দিব লাগে, আৰু যদি ভাৰতীয় নহয় তেওঁলোক যদি বিদেশী হয় তেনেহ'লে চিধানি বিদেশত তৈ আহিব লাগে। তাৰ মাজতে অনুষ্ঠুপীয়াকৈ অনুষ্ঠিত কৰা এখন সভাত AIUDFৰ প্ৰধান মৌলানা বদৰুদ্দিন আজমলে উচ্ছেদিত পৰিয়ালসমূহৰ লগত ভিডিঅ' কনফাৰেন্স যোগে মত বিনিময় কৰি অনাগত দিনত পৰিয়ালসমূহক সাহায্য প্ৰদানৰ লগতে আইনী প্ৰক্ৰিয়াত সহযোগ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। বাক্সাৰ পৰা কৃষ্ণ সূত্ৰধাৰৰ ৰিপৰ্ট, ডিবি নিউজ।